नमस्कार एतिया बाजिसे रातिपुआ सयटा आरो मय पुलालो मंगलदय जाबो माने सेनी सम्पार शूटिंगत आरो बहुत बरखुन दिएसिल आमार इफाले गुवाहाटीत आरो ताटेओ बरखुन दिसे थाके गाड़ी सारी नाय रबो आरो मोर लगत चितपखिली जाबो चितपखिली आहि आसे আমি দুজনী যাম আৰু চিতপখিলীক আজি আমাৰ চেনী চম্পাৰ শ্বুটিং দেখাবলৈ যাওঁ বুলি ভাবিছোঁ সেইকাৰণে চিতপখিলীকো লৈ যাওঁ আহি আছে ৰ চিতপখিলী এতিয়া মই বশিষ্ঠতে আছোঁ বাৰু এতিয়া ইয়াৰ পৰা ৰিক্সাত যাম চাৰিআলিলৈকে আৰু চাৰিআলিৰ পৰা তাৰপিছত টেকাৰ তাৰপিছত আৰু জালুকবাৰীৰ পৰা ডাইৰেক্ট বাছ একদম মংগলদৈ আহি পালোঁ আমি চাৰিআলি আৰু মোৰ লগত আছে চিতপখিলী চিতপখিলীক আজি আমাৰ চেনী চম্পাৰ শ্বুটিং দেখাব লৈ গৈ আছোঁ কেনেকুৱা লাগিছে আহি ভালে লাগিছে এতিয়ালৈকে ভাল লাগি আছে ন ৰাতিপুৱা হৈ আছে বহুত ফ্ৰেছ ফ্ৰেছ লাগি আছে তাৰপিছত আমি এতিয়া মেজিকত উঠিম মেজিকত উঠি আমি যাম জালুকবাৰী আৰু জালুকবাৰীৰ পৰা আমি বাছত যাম ডাইৰেক্ট মংগলদৈ নামিলো দিয়ক কিবাকে বাছৰ পৰা আমি আৰু মস্ত বৰষুণ ইয়াতে তামাম বৰষুণ সবফালে পানী পানী হৈ গৈছে এতিয়া আমি মংগলদৈৰ পৰা অলপ গাঁৱৰ ভিতৰত যাব লাগিব নগৰবাহী বুলি কয় নগৰবাহীলৈকে যাওঁ এতিয়া আমি আমাৰ আৰু এজনী বাইদেউ শ্বুটিঙৰ বাইদেউ তেওঁ ৰখি আছে তাতে যাওঁ ৰ'ব চাওঁ কিহত যাওঁ এতিয়া আমি আমি বৰ্তমান আছোঁ কেম্পত আমাৰ শ্বুটিঙৰ কেম্প আছে য'ত মানুহ সকলো আৰ্টিষ্ট আহি ইয়াতে জমা হয় আৰু ইয়াতে আমাৰ খোৱা লোৱাও হয় আৰু আহি কিনে আমি ভাত চাত খাই ল'লোঁ কিন্তু বৰষুণ এৰাৰ নামেই লোৱা নাই আজি মানে শ্বুটিংটো হ'বনে নহ'ব তাৰো মানে কোনো ঠিক নাই আৰু অলপ সময় বাট চাম তাৰপিছত যদি নহয় আমি দুজনীয়ে মোৰ ওচৰতে ইয়াতে আলোচকাত মাহীৰ ঘৰ আছে মাহীৰ ঘৰলৈকে যাম তাতে হাঁহে মাহে ভাত দবাম দবাই কিনে ঘৰত যাই থাকিম আৰু এয়া চাওক তাম বৰষুণ দি আছে পূৰা ডাৱৰীয়া বতৰ ক'লা ক'লা হৈ আছে চবফালে দুখে ভাগৰে আহি পালোঁ ঘৰত আজি দিনটোত না চেনী চম্পা চিৰিয়েলৰ শ্বুটিং হ'ল না মোৰ ভিডিঅ' ইউটিউবৰ শ্বুটিং হ'ল একো নহ'ল আজিৰ দিনটো এনেই গ'ল গাইজ তাৰপিছত বৰষুণ বৰষুণকৈ গ'ল আৰু মংগলদৈৰ পৰা আহি পালোঁ চিতপখিলী আৰু মই পূৰা ভাগৰ লাগিছে এতিয়া গা ধুম ফ্ৰেছ হ'ম তাৰপিছত কিবা খাই একদম বিন্দাছ শুই যাম বহুত ভাগৰ লাগিছে আজি দিনটো গাড়ীত অহা যোৱা কৰি থাকোঁতে গ'ল আৰু চিতপখিলী বেচেৰি শ্বুটিং দেখাবলৈ গৈছিলোঁ শ্বুটিং চাব নাপালে তাই এয়া আহি এটা এয়া চাওক শুই গৈছে ভাগৰ লাগিছে তাইৰ বহুত বেচেৰিৰ তাৰপিছত ময়ো কিবাকিবি খাই কিনে শুই যাওঁ ভাগৰ লাগিছে আৰু আপোনালোকক আৰু এটা কথা কওঁ আপোনালোকে কেনেকুৱা ভিডিঅ' চাব খোজে মানে কেনেকুৱা ব্লগিং কেনেকুৱা বিষয় বস্তুৰ ওপৰত আপোনালোকে ভিডিঅ' চাব বিচাৰে মোক আপোনালোকে কমেণ্ট কৰি জনাই দিব মই সেনেকুৱাকৈ আপোনালোকক ভিডিঅ' দিব চেষ্টা কৰিম আৰু এতিয়াৰ পৰা মই আপোনালোকক ডেইলি ভিডিঅ' দিম আৰু আপোনালোকে চাই যাব আৰু ছাপোৰ্ট কৰিব আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ' চাই ভাল লাগে বা চাই থাকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব আৰু থেংক ইউ ছ' মাছ আপোনালোকে ভিডিঅ'টো চালে থেংক ইউ বাই